বাৰ নম্বৰ প্ৰশ্ন দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্ত একেই সিহঁতৰ এশতম পদ দুটা পাৰ্থক্য হৈছে এশ তেন্তে সিহঁতৰ এহেজাৰতম পদ দুটাৰ পাৰ্থক্য কিমান আমি নিৰ্ণয় কৰিব লাগে এহেজাৰতম যি দুটা সমান্তৰ প্ৰগতি দিয়া আছে সেই সমান্তৰ প্ৰগতি দুটাৰ এহেজাৰতম পদ দুটাৰ পাৰ্থক্য কিমান হ'ব যদিহে সিহঁতৰ এশতম পদ দুটাৰ পাৰ্থক্য এশ হয় ধৰা হ'ল সমান্তৰ প্ৰগতি দুটা সমান্তৰ প্ৰগতি দুটা এ ওৱান এ টু এ থ্ৰী আৰু বি ওৱান বি টু বি থ্ৰী এনেদৰে আৰু এই সমান্তৰ প্ৰগতিৰ দুয়োটাৰে সাধাৰণ অন্তৰ একেই সাধাৰণ অন্তৰ যাৰ সাধাৰণ অন্তৰ একেই একে মানে ইয়াক আমি ধৰি লৈছোঁ দি প্ৰশ্নত যিহেতু দিয়া আছে যে সমান্তৰ প্ৰগতিৰ দুয়োটাৰ এশতম পদ দুটাৰ পাৰ্থক্য এশ অৰ্থাৎ প্ৰথম সমান্তৰ প্ৰগতিৰ এশতম পদ আৰু দ্বিতীয় সমান্তৰ প্ৰগতিৰ এশতম পদৰ পাৰ্থক্য অৰ্থাৎ এটাৰ পৰা আনটো বিয়োগ কৰিলে আমি পাম এশ এন হত অনুসৰি এ প্লাছ এন মাইনাছ ওৱান অৰ্থাৎ ইয়াত এশ আছে গতিকে এশ মাইনাছ ওৱান ইণ্টু ডি মাইনাছ ইয়াত আমি বি ধৰিছোঁ বি প্লাছ হাণ্ড্ৰেড মাইনাছ ওৱান ডি Is equal one hundred A plus ninety nine D minus B plus ninety nine D is equal one hundred A plus ninety nine D minus B minus a plus a minus ninety nine D is equal ওৱান হাণ্ড্ৰেড ইয়াত এটা প্লাছ নাইণ্টি নাইণ্টি আৰু এটা মাইনাছ নাইণ্টি নাইণ্টি কথা কাটি গ'লগৈ থাকিলে এ মাইনাছ বি ইজ ইকুৱেল ওৱান হাণ্ড্ৰেড ইয়াক আমি সমীকৰণ এক বুলি ধৰি লৈছোঁ এতিয়া আমি পাৰ্থক্য উলিয়াব লাগে এহেজাৰতম পদ দুটা পাৰ্থক্য অৰ্থাৎ এ ওৱান থাউজেণ্ড মাইনাছ বি ওৱান থাউজেণ্ড अट्ता तो मान बढ़ाई दू ए प्लास एन माइनासान थाउजेंड माइनास ओन ओन थाउजेंड माइनास ओन डि मैनास प्लास एन माइनासान अर्थात वान थाउजेंड माइनास ओन डि ए प्लास नाइन नाइन्टी नाइन डि माइनास प्लास

ইয়াতো আমি এ মাইনাছ বি ইজ ইকুৱেল ওৱান হাণ্ড্ৰেড লিখিব পাৰোঁ সমীকৰণ একৰ পৰা সমীকৰণ একৰ পৰা অৰ্থাৎ এ ৱান থাউজেণ্ড মাইনাছ বি ওৱান থাউজেণ্ড ইজ ইকুৱেল ওৱান হাণ্ড্ৰেড অৰ্থাৎ সেই সমান্তৰ প্ৰগতি দুটাৰ এহেজাৰতম পদ দুটাৰ পাৰ্থক্যও এশ হ'ব